হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই আন্না দা ষ্টাডি ব্লগ আজি ৰাতিপুৱা আৰম্ভ হ'ল ছিক্স থাৰ্টি নাইনৰ পৰা পঢ়া টেবুলত বহিলোঁ আৰু ৰাতিপুৱা অলপ দেৰি পঢ়িলোঁ এইকেইদিন আপোনালোকক মই সেইদিনা কৈছিলোঁ যে অল্টাৰনেটিভ ডেইজ মই ভিডিঅ' আপলোড কৰিম কিন্তু প্ৰব্লেমটো কি হ'ল জানেনে যে ডাটা কেবুলডাল যোনডাল মই আনিছিলোঁ দোকানৰ পৰা কিবা এটা চাউণ্ড হৈ থাকে আপোনালোকে চাগে আগৰ ভিডিঅ'ত পাইছে সেইবাবে মই দিব পৰা নাছিলোঁ ভিডিঅ' এতিয়া নতুনকৈ অৰ্ডাৰ দিলোঁ এমেজনৰ পৰা এইটো চাগে ভালেই হ'ব যেন লাগিছে আৰু আপোনালোকে পঢ়া শুনা কৰি আছে এইকেইদিনতো ইমান টাইম নাই এছ অপিও আপোনালোকে গম পাইছে এদি এৰি আৰু সেইবাবে এইকেইদিন পুৰা পঢ়ি থাকক মোৰো বহুত বেছি হোৱা নাই সেইটো আপোনালোকক সঁচাকৈ কৈছো ইমান বেছি হোৱা নাই কিন্তু অলপ কমকে হলেও পঢ়ি আছো এইকেইদিন তো ওলোৱাই নাই ইমান দিনে টেনশ্যন হৈ গৈছে কিন্তু কি কৰিম কনফিউজনতে চলি আছোঁ ময়ো এটা ঠিৰাং কৰিব পৰা নাই মাজে মাজে এনেকুৱা লাগে এডিয়াৰীৰ বাবে পোহোঁ এডিয়াৰী আহি আছে যিহেতুকে কিন্তু মাজে মাজে আকৌ ভয় লাগে যদি মই অংক পাৰিম নে নোৱাৰিম আকৌ অংকক ৰাস্তাত দিম ইফালে বেলেগখিনি পটককৈ তাত ওলাই দিয়ে যদি সেয়াও ভয় আছে এতিয়া মই কনফিউজনত আছোঁ নাজানো কি কৰোঁ হ'লেও অলপ চলপতো পঢ়ি আছোঁ কিবা কিবি যোনখিনি দুইটাতে লাগে সেইখিনি পঢ়িয়ে আছোঁ অংক এতিয়াও মই কৰা নাই আপোনালোকক কৈছোঁ তাৰপিছত ৰাতিপুৱা সোনকালে গা ধুই ল'লোঁ কেতিয়াবা অলপমান দেৰিকৈ গা ধুই বিচ নাপাৰোঁ আগতেই কিন্তু আজি আগতে গা ধুই ল'লোঁ তাৰ পাছতহে মই বাকী কামবিলাক কৰিলোঁ হা ঘৰ সাৰি তাৰপিছত মই আগতে ভাত বনোৱা আগতেই পূজাটো কৰি লওঁ তাৰ পাছতহে মই ভাত বনাবলৈ যাওঁ কেতিয়াবা সোনকালে আগতেই হাৰিলো কিন্তু আজি অলপ সোনকালে গা ধুলো বাবে পিছত সাৰিলো তাৰপিছত ৰুমটো অলপমান লেতেৰা হৈ আছে লেকেইদিন আৰু এয়া কাৰ্ডবৰ্ডৰ আপোনালোকে বক্স দেখিছে সেইবিলাক এতিয়া ৰুমটোত জাগাই নোহোৱা হৈছে বস্তু যিমানে দিন হৈছে আমাৰ বস্তু বাঢ়ি বাঢ়ি গৈ আছে আৰু আজি চিম্পল নাছিলে ঘৰত চব্জি অনা হোৱা নাছিলে সেইবাবে কণী হাঁহ কণী বইল কৰি ভাজিলোঁ ঘৰৰ পৰা আনি থোৱা কণী আজি লাষ্ট শেষ হ'ল আকৌ যেতিয়া নেক্সট যাওঁ তেতিয়াহে আনিব পাৰিম তাৰপিছত দাইল বনালোঁ এয়া সেই পচলা আছিলে ঘৰৰ সেয়া দিলোঁ দালিতেই তাৰপিছত মই পঢ়িবলৈ পঢ়িলোঁ আৰু সেই কাৰ্ডবৰ্ডৰ সেইটো দেখিছে মই আমি ওলাইয়ে থৈছোঁ কাৰ্ডবৰ্ডৰ সেইটো ইয়াত মানে শ্লেপ নাই ওপৰত থ'বলৈ দিগদাৰ আৰু সেইবাবে মানে কুলাৰটো এতিয়া যেতিয়া গৰম শেষ হ'ব সেইটো আকৌ পেক কৰি থ'ব লাগিব সেইবাবে তাতেই থৈ দিছোঁ আৰু ফ্ৰিজৰখিনিতো আছে বিচনাৰ তলে চলে একদম ঠাই নোহোৱা হৈছে আৰু পুহিবলৈ ধৰিলোঁ মই আজি মই অলপ পেদাকোজিয়ে পঢ়ি আছিলোঁ আৰু মোবাইলটো ঠিক কৰা হোৱাই নাই ইমান দিন হ'ল মাজতে আঁচ এডাল পৰি আছে এতিয়া সেইটোও কেইদিন ল'ব পাতা নাই কাৰণ আগৰবাৰতো গোটেই ডিছপ্লেটো চেঞ্জ কৰি দিছিলে তেতিয়া মানে ফিফটিন ডেইজ নে টেন ডেইজ এনেকুৱা লাগিছিলে এইবাৰ বা কি হয় সেইবাবে ভয়তে মই যোৱাই নাই তাৰপিছত আপোনালোকেও এইকেইদিন একদম জোৰ দি পুহি থাকক বেছি ঘণ্টা লগাবলৈ চেষ্টা কৰক যদি আপোনালোকৰ বেলেগ কাম নাই এতিয়া ময়ো ইমান দিব পৰা নাই বাৰু কিন্তু আপোনালোকে কিছুমানে বহুত পঢ়ি আছে কমেণ্টবিলাক পাওঁ আগৰবাৰো মই ভিডিঅ'টো কমেণ্ট পাইছিলোঁ ফিফটিন আৱাৰছ পঢ়ি আছে ফিফটিন আৱাৰ্ছ পঢ়ি আছে যদি বহুত ভাল কথা একদম পাছ কৰাটো খাটাঙি বুলি ধৰক গতিকে যিমান পাৰোঁ বঢ়াবলৈ চেষ্টা কৰিব লাগিব আৰু আৰু গধূলি খালোঁ গৰম গৰম জেলেপী ইয়াক ঘি বনোৱা ফেঞ্চিৰ পৰা আনিছিলে বিৰাট টেষ্টি মই ঘিণ বনোৱা জেলেপী বহুত ভাল পাওঁ আৰু ৰাতিও আজি ইমান ভোক নাছিলে আৰু গধূলি মমো খালোঁ সেইবাবে ভোক আৰু ৰাতি আমি বেচনৰ চিলাই খালোঁ আজি মই আপোনালোকৰ এটা টপিক দেখাইছোঁ যোনটো মই লিখিছিলোঁ জি আই টেক অসমৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত কিহে কিহে পাইছে ইয়াত অলপমান ওপৰত বেছিক ইনফৰ্মেশ্যনখিনি লিখি দিছোঁ কোনটো এক্টৰ জৰিয়তে জি আই টেক দিয়া হয় নাইণ্টিন নাইণ্টি নাইনৰ এক্ট হয় ৰেজিষ্ট্ৰেশ্যন এণ্ড প্ৰটেকশ্যন প্ৰটেকশ্যন এক্ট তাৰপিছত ভাৰতত প্ৰথম ক'ত পাইছিলে ৱেষ্ট বেংগলৰ দাৰ্জিলিং টি এ পাইছিলে টু থাউজেণ্ড ফৰত আৰু জীয়াই টেক্সবিলাক টেন ইয়াৰ্চৰ বাবে দিয়া হয় টেন ইয়াৰ্চ পাছত আকৌ ৰিনিউ কৰিব লাগে তাৰপিছত মাজুলীৰ মুখাশিল্পই পাইছে আৰু এডিশ্যনেল ফেক্ট কিছুমান লিখি থৈছোঁ মই তাৰপিছত মে মাজুলীৰ মেনুস্ক্ৰিপ্ট পেইণ্টিং সাঁচি পাতৰ ছবিয়েও পাইছে আৰু বিহুৰ ঢোলে পাইছে আৰ গিনিছ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে আপোনালোকে জানে গুৱাহাটীত আৰু সেইটোও লিখি থৈছোঁ মাজতে অসমীয়াত লিখিছোঁ মাজতে ইংলিছত লিখিছোঁ যেনেকৈ যি সুবিধা হয় জাপি এতিয়া চাৰি প্ৰকাৰৰ জাপি আছে জাপিও পাইছে জি আই টেক টু থা এইবিলাক চব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ হয় তাৰপিছত সৰ্থেবাৰীৰ ধাতুৱেও পাইছে আৰু ইয়াত আপোনালোকে দেখিছে জাপিৰ ভাগ কেইটা আৰু পানী মেটেকাই পাইছে মৰাপাটৰ বদলিও এয়া পানী মেটেকা ব্যৱহাৰ কৰে সামগ্ৰী নিৰ্মাণৰ বাবে তাৰপিছত মিচিংসকলৰ হেণ্ডলুম প্ৰডাক্টছেও পাইছে আকৌ নেক্সট পাইছে আচাৰী কান্দি টেৰাকটা বুলি এইটো বহুত পুৰণা ক্ৰাফ্ট হয় আৰু কেনেকুৱা অলপমান আৰু ক'ত পোৱা যায় ধুবুৰীত লিখি থৈছোঁ ওপৰত তাৰপিছত এৰী চিল্ক আৰু মুগা চিল্কে পাইছিলে দুহেজাৰ একৈছ চনত সেইটো মই এক্সট্ৰা ফেক্ট লিখি থৈছোঁ তাৰপিছত যথা এবিধ বাদ্যযন্ত্ৰ হয় বড়োসকলৰ তাৰপিছত গগনা এয়া অসমীয়া গগনা নহয় এইটো বড়োসকলৰে গামোচা গামচা এইটো বড়োসকলৰে হয় তাৰপিছত চিফুং এয়া বাঁহীৰ নিচিনা এবিধ বাদ্য বাদ্যযন্ত্ৰ এইবাৰ বড়োসকলৰ বেছি পাইছে জি আই টেক তাৰপিছত হ'ল চেৰজা এনিমেল স্কিন আৰু উদৰ পৰা বনোৱা হয় এয়া তাৰপিছত মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় আৰু খাৰদুই এইটো বড়োসকলৰে হয় তাৰপিছত খাম ঢোলৰ নিচিনা এবিধ বাদ্যযন্ত্ৰ এয়াও বড়োসকলৰ তাৰপিছত গংগাৰ দুঞ্জিয়া এয়াও বড়োসকলৰ এইবাৰ বড়োসকলৰ বহুত পাইছে তাৰপিছত এয়া ফিভাৰৰ কাৰণে জ্বৰ হ'লে তাৰপিছত মাথা বিষৰ এইবিলাকৰ কাৰণে ভাল বনৌষধি হয় তাৰপিছত থৰখা এয়াও বেম্বুক লেপাৰ টকাৰ নিচিনা হয় আৰু কেৰাদাপিনি কেৰাদাপিনি বনৰীয়া বনৌষধি হয় এয়া কেঞ্চাৰৰ বাবে ইউজ হয় তাৰপিছত ডায়েবেটিছৰ কাৰণে ইউজ হয় তাৰপিছত জুৱাংগ্ৰ বুলি এখন ট্ৰেডিশ্যনেল স্ক্ৰাফ হয় ব বড়োসকলৰ আকৌ দখনা দখনা আপোনালোকে জানে বড়োসকলৰ আৰু এই এয়া পাইছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত তাৰপিছত এইখিনিয়ে আছিলে আজিৰ জি আই টেক আপোনালোকে লিখি থ'ব পাৰে আৰু এয়া মই লিখিছিলোঁ আপোনালোকক চেনেলটোৰ নাম দেখাই দিছোঁ ভিজন কিউ এই চেনেলটোত আপোনালোকে চাব পাৰে ভাল ভাল ভিডিঅ'জ দিয়ে আৰু তাৰপৰাই মই নোটছ বনাইছিলোঁ আপোনালোকে নিজৰ মতে ন'টছ বনাই ল'ব পাৰে শ্বৰ্টকৈও বনাব পাৰি তাৰপিছত আজি হ'ল পাঁচ ঘণ্টা বিছ মিনিট নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই